দেখোন তই তো একেবাৰে বলুৱা সুপাহিলো বনি কৈছ মোৰাহী দাদা মই সুপাহিলো বনি কৈছো নহয় মানুহবোৰক এতিয়া সহায় কৰিম মোৰাহী দাদা কোনোবাই যদি বিপদত পৰি থাকে তেতিয়াহলে তীখৰক খবৰটো দি দিব সি তীখৰে লগালগ বচাই দিবহি পাৰিব নহয় তইহে সুপাহিলো শিখৰে অকল সৰু ডাঙৰ হোৱা সুপাহিলো শক্তিহে পাইছে বেলেগ শক্তি নাই পোৱা নহয় সি ইয়েছ মোৰাহী দাদা আইডিয়া এটা পাই গৈছো ৰব ভালকৈ দিবলৈ পাৰিবি নেকি বালো মোৰাহী দাদা আপুনি মুখখন মেলি দিয়ক মুখৰ ভিতৰেদি সোমাই যাওঁ মই তাৰপিছত একেবাৰে ভৰিত গৈ আপোনাৰ সেইকেইটালৈকে মই টানি টানি চিধা কৰি দিম নহয় তাৰপিছত আপোনাৰ ভৰিটো ভাল হৈ যাব দেচোন বালো আৰে বাপৰে সঁচাকে তীখৰ দেখোন সোমাই গ'ল মোৰাহী দাদা মুখত আইঅ তীখৰ মোৰ ভাগৰ পেট পাই গ'লগে মই গম পাই গৈছো এই ভৰিলেহে যাব লাগে পেটত আকৌ কি কৰি ফুৰিছে জানো পাই কি কলি ফুলিছে ভৰিলে যোৱা ৰাস্তা বিচাৰি ফুলিছে চাগে বেলেগ ৰাস্তাইদি নগলেই হৈছে বেলেগ ৰাস্তাইদি গলে একেবাৰে পকলেদিহে ওলাই যাবগে ভৰি নাপাবগে আৰু এইবিলাক দেখোন মোৰাহী দাদাৰ পেটত ঢেৰ পেটু আছে কোনডাল পেটুৱে গলে মই ভৰিটো পামগে বাৰু এইফালে দিয়ে কৈছে আৰু ৰ য'ত ওলামগে ওলামগে আৰু মুঠতে পকৰে ফুপাই দি নোলালে হৈছে গোটেই গাটো একেবাৰে গগু গোন্ধাই যাবগে মোৰ আকৌ মোৰাহী দাদা কি হৈছে ক'ত পালেগে সি গৈছে গৈছে আঁঠু পা হৈছে বাৰু ভলিতে গৈ আছে সি পাই যাবগে এতিয়া তোমাৰ এতিয়া ভাল হৈ যাব লা চিন্তা নকৰিবি ভৰিলে বাৰু আহি পাই গলো সি এতিয়া বা ক'ত বা কি হৈ আছে অ ভজংগলি এইডাল সেইডাল চিগি আছে আকৌ সেইকাৰণেহে ভাল নাই হোৱা মোৰাহী দাদা ভাগৰ সোনকালে ৰ বাপেকে এই সেইডালতে কাঁচি দুটামান মাৰি দিওঁ তাৰপিছত মোৰাহী দাদা ভৰিটো আগৰ নিচিনা হৈ যাব ভাল হৈ যাব আৰু গম পাইছনে বলোৱাহে তীখলে কাম লাগি আছে ভলিত মই গম পাই কৈছোগে তীখৰে কাম লাগি আছে যেতিয়া আপোনাৰ ভৰি ভাল হৈ গল বুলি ধৰি আলক আৰু ৰব ৰব কথাটো আপুনি চিন্তা নকৰিব আপোনাক হস্পিটেললে লৈ যাম নহয় এম্বুলেঞ্চ মাতি দিম এতিয়া ৰব অহে কোনোবা আছ নেকি এফালে আছো ককানতি পৰি গল হস্পিটেললে নিব লাগিব এতিয়া ধৰি ধৰি অ সেইকেইটা দেখোন তীখৰহে আহিছে অ তীখৰহে এফালে আহ অ এইটো দেখোন ককানতি পৰি আছে কি হ'ল আকৌ মোৰ লগতে কথা পাতি আছিলে নহয় পটককে কিনো হৈ গল ধাচকে মোৰ ঘৰহে মাটিতে সৰি পৰিলে নহয় বাচি আছেনে মৰিলে ককানতি আপুনি ঠিকে আছেনে ঐ মই চাগে নেবাচি মাৰো এতিয়া বেলেগ বিষাইছে ঐ মোৰটো দেখাত বাৰু নেবাচিবই নেবাচিবই নিচিনাই লাগিছে এইবেলি গ'ল আৰু ককানতি এহে ৰচোন ৰ বিন্দু এডাল কি কথাবোৰ কৈ থাক ককানতিক আমি এতিয়া হস্পিটেললৈ লৈ যাব লাগিব ডক্টৰে ভালকৈ দিব নহয় আৰে ডক্টৰৰ ওচৰলে দিব নালাগে নহয় ডক্টৰ আছে নহয় আমাৰ ওচৰত মোৰাহী দাদা ক'তা ডক্টৰ আমাৰ গাঁৱৰ মানুহকেইটাহে আছো ইয়াত আমাৰ চুপাৰ তীখৰ ডক্টৰ আকৌ ই এই বাস্তলৰ মোক একেবাৰে ভলিটো ভাল কৰি দিলে তীখৰ তই কেতিয়া ডক্টৰ বনিলি খজতিকাই মই ইমান ডাঙৰ ডক্টৰ নহয় নহয় কিবা মোৰাহী দাদা আকৌ সেইডাল চিঙি আছিলে সেইডোডালহে জইন কৰি দিলো অকল বাকী একো নাজানো নহয় মই দেখল তেতিয়াহলে তই ককাজতী ভাগৰ মগজত সোমাই যা তাৰপিছত ককাজতী মগজত যদি সি এনেবাকে শিল চিল চিগি আছে সেইকেইটালৈকে মানে জইন কৰি থৈ আহিবি তাৰপিছত একেবাৰে ককাজতী ভাল হৈ যাব গোটাই দিয়া মোৰাহী দাদা দীঘল যা তই পাৰিবি ৰ পাৰ তেতিয়াহলে ককাজতী ভাগৰ কাণত ফুটাই দি সোমাই গৈ একেবাৰে ককাজতী ভাগৰ মগজো পাই যামগে ৰ দীঘল অল দা বেছ অল দা বেছ অপাৰেশ্যন সাকচেছফুল কৰি থৈ আহিবি ঐ মাৰ ৰ কৰি কাণৰ কোপত এইটো কি সোমালে পৰুৱা সোমালে ঐ উলিয়াই দে কোনো উপায় ককানতি আপুনি পুৰা আৰামছে শুই দিয়ক লৰচৰ নকৰিব আপোনাৰ অপাৰেশ্যন চলি আছে ভাল হৈ যাব নহয় আপুনি আইঐ মৰিবলৈ অকণমান দেৰি আছিলে যদিও এইকেইটাই মোক এতিয়াই মাৰি পেলাব যেনহে পাইছো ইমান লেতেৰা কৰি থৈছে বৰ বেয়া জেগাই দি সোমাই আহিলেও দেই মগজুলে ককানতি কাণৰ ফুটাটো ইমান দিন চফা নাই কৰা চাগে ঠিক নাই গোটেইটো একেবাৰে দুৰ্গন্ধ মাৰিছে
লকৰাডাল চাফা কৰা লাখুটিডাল লৈ অহা হলে ভাল আছিলে। লগতে ককাদৰ্তি বাঘৰ কান্দ মাকটি কেনেকে চাফা কৰি থৈ যাব পাৰিলোহেঁতেনে কেঁচুতে। এইবিলাক বেলেগ এদিন আহিহে চাফা কৰি থৈ যাবহি লাগিব ৰ। এতিয়া মেইন ইঞ্জিনলৈ যাওঁ, মানে মগজলৈ যাওঁ, মগজত কি হৈ আছে চাওঁগে। তহঁতি এইবিলাক ককাদৰ্তিৰ লগত কি কৰিছ? কথাটো কিন্তু ভাল হোৱা নাই। সজতি তই একেবাৰে চিন্তা নকৰিবি, তীখলে সঁচাকে একেবাৰে ভাল কলি দিবলৈ পালে নহয়। পিছে তীখৰ কেনেকে ইমান সৰু মানুহ হৈ যাব পাৰিলে? তীখৰক পৰুৱাই কামুৰিলে, আকৌ তাৰপিছত সি একেবাৰে চুপাৰ হিৰো এণ্ড মেন বনি গৈছে। অ' মাই গড, মগজলে সোমাই আহিলো হয়। পিছে এতিয়া একোডাল দেখোন বুজিয়ে পোৱা নাই কি হৈছে, কি কৰিব লাগিব, কি কৰিব নালাগে। যতে ততে হাত দিবও নোৱাৰো নহয়, মগজুৰ কথা আছে কেনেবাকে উল্টা পুল্টা হৈ গলে ককা যদি একেবাৰে পগলা হৈ যাবগে। অহ মাই গড, এইটো কি বস্তু মাইলা! এইটো দেখোন ককাদতিৰ মূৰত পোক এটা সোমাই আছে, সেইকাৰণেহে ককাদতিয়ে মূৰৰ বিষত থাকিব পৰা নাই। অই পেণ্ডু কণা পোক, তই ককাদতিৰ মূৰত ক'ৰ পৰা সোমালেহি? ৰ, তোক মই এতিয়াই টানি টানি উলিয়াই আছো নহয়, তাৰপিছত বাহিৰলৈ লৈ গৈ তোক একেবাৰে চাটনি বনাই খাইহে পেলাবগে লাগিব। দেখিলে কৈছিলো নহয়, তীখন চুপাহিলেও ডক্টৰলৈ একেবাৰে ভাল কলি দিলে ককাদতিৰ। ককাদতি এতিয়া অকমানো নাই বিষোৱা নে? নাই বিষোৱা, পাই একেবাৰে আচৰিত ধৰণে পটককে ভাল হৈ গল। ককাদতি ভাগ ইমান সৰু হৈ আছে সি, তাকেইটো গোটেইকেইটাই এতিয়া তীখৰক দূৰবিন লৈ লৈ বিচাৰিবগে লাগিব ঘাঁহনিৰ মাজত। আপোনালোকে বেছিকে এফালে আহি নাথাকিব দেই, কেনেবাকে তীখৰ কাষত গচকি পাব। এনেকে ৰখি থাকিব লাগিব। ভাল কৰি দিব।